বন্ধু বান্ধবীসকল, আশা কৰোঁ আপোনালোকে ভালে আছে। ইতিমধ্যে আপোনালোকৰ এপিএছচি তৰফৰ পৰা বহুকেইটা পদ মুকলি হৈছে, তাৰ বিষয়ে আমি আলোচনা কৰিম। গতিকে পলম নকৰাকৈ আমি ভিডিঅ'টো আৰম্ভ কৰি আছোঁ। এতিয়ালৈকে যদি মোৰ চেনেলখন ছাবস্ক্রাইব কৰা নাই, ছাবস্ক্রাইব কৰিব আৰু বেল আইকনখন প্ৰেছ কৰিব, যাতে নতুন নতুন আপডেটসমূহ আপোনালোকৰ মাজত আমি দাঙি ধৰিব পৰা হয়। গতিকে পলম নকৰাকৈ আমি ভিডিঅ'টো আৰম্ভ কৰি আছোঁ। ইয়াত এপিএছচি তৰফৰ পৰা সৰ্বমুঠ পোষ্ট আছে 331টা আৰু আনৰিজাৰ্ভৰ কাৰণে আছে 121টা, OBC আৰু MOBCৰ কাৰণে আছে 92টা, SC-ৰ কাৰণে 20টা, STP-ৰ কাৰণে 38টা আৰু ST-ৰ কাৰণে আছে 17টা, EWS-ৰ কাৰণে আছে 43টা। সৰ্বমুঠ 331টা পোষ্ট আছে। আৰু এই পোষ্টকেইটা হ'ল চিভিল, আসাম চিভিল ছাৰ্ভিচৰ জুনিয়ৰ গ্ৰেড, তাত আছে 121টা, আসাম পুলিচ ছাৰ্ভিচত আছে 69টা, ইত্যাদি কৰি। তাৰপিছত আছে ইন্সপেক্টৰ টেক্স 27টা, এনেকুৱা কৰি সৰ্বমুঠ পোষ্ট আছে আপোনাৰ 331টা পোষ্ট। তাৰপিছত আছে কি আপোনাৰ এছিষ্টেণ্ট এমপ্লয়মেণ্ট, তাত আছে 4টা, ব্লক ডেভেলপমেণ্টত আছে 33টা, ইত্যাদি কৰি 331টা পোষ্ট আছে। আৰু ইয়াত বয়সৰ সময়সীমা ধৰি দিছে, জেনেৰেলৰ কাৰণে 21ৰ পৰা 38 বছৰ হ'ব লাগিব 2021-22ৰ ভিতৰত, OBCৰ SC-ST-ৰ কাৰণে 18ৰ পৰা 43 বছৰ, 5 বছৰ ৰেহাই দিয়া আছে, OBCৰ কাৰণে 3 বছৰ ৰেহাই দিয়া আছে 41 বছৰ বয়সলৈকে, আৰু PWS-ৰ কাৰণে 10 বছৰ ৰেহাই দিয়া আছে। তাৰপিছত যিটো আপোনাৰ এপ্লিকেশ্যন ফিজ আছে জেনেৰেল আৰু EWS-ৰ কাৰণে 285.40, SC-ST, OBC, MOBC-ৰ কাৰণে 185.40, BPL থকাসকলৰ কাৰণে 35.40, PWS-ৰ কাৰণে 35.40, আৰু ওমেন কেণ্ডিডেটসকলৰ কাৰণে আছে 35.40। তাৰপিছত ইয়াৰ যিটো আপোনাৰ ই ৱেবছাইট আছে, সেইটো হ'ল HTTPS APSC Limited। আৰু ইয়াৰ কিছুমান ইম্পৰ্টেণ্ট ডেট দিয়া আছে, সেইটো হ'ল আপোনাৰ অনলাইন এপ্লিকেশ্যন আৰম্ভ হৈছে 16/11 পৰা, আৰু ইয়াৰ লাষ্ট ডেট হ'ল 1/12 অৰ্থাৎ ডিচেম্বৰলৈকে। গতিকে মোৰ ভিডিঅ' যদি ভাল লাগে, মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰি ধন্যবাদ।